Hey guys, welcome to Education for You and welcome to a new class. আৰু এইটো এটা নতুন ছিৰিজ হয়, নতুন ছিৰিজ ষ্টাৰ্ট কৰিছোঁ। হ্যাঁ, আৰু এই ছিৰিজটোৰ নাম হৈছে নৰ্থ ইষ্ট জি কে। গতিকে গোটেই নৰ্থ ইষ্টৰ ওপৰত যিখিনি ইম্পৰ্টেণ্ট জি কে আছে আমি এই ছিৰিজটোৰ জৰিয়তে আলোচনা কৰিম। বিভিন্ন পৰীক্ষাত আপোনাৰ নৰ্থ ইষ্টৰ ওপৰত প্ৰশ্ন আহে আৰু নৰ্থ ইষ্টখনৰ ওপৰত আমাৰ সম্যক জ্ঞান থকাটো অতি দৰকাৰী। গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আমি গোটেই নৰ্থ ইষ্টখনৰ যিমানখিনি ইম্পৰ্টেণ্ট জেনেৰেল নলেজৰ কুৱেশ্যন আছে গোটেইখিনি ডিছকাছ কৰিম। আৰু আজিৰ ক্লাছটো হ'ব আমাৰ পাৰ্ট ওৱান নৰ্থ ইষ্ট জি কেৰ ক্ষেত্ৰত। চ' লেটছ ষ্টাৰ্ট দ্য ক্লাছ। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে উইচ ওৱান অফ দ্য ফলোয়িং ফেষ্টিভেল ইজ চেলিব্ৰেটেড এমং দ্য জেলিয়াং কমিউনিটি। গতিকে জেলিয়াং বুলি এটা সম্প্ৰদায় বা কমিউনিটি, এই কমিউনিটিটোৱে চেলিব্ৰেট কৰা ফেষ্টিভেলটোৰ নাম কি? আৰু এই জেলিয়াং কমিউনিটিটো এটা নাগা সম্প্ৰদায়, নাগা মানে নাগাসকলৰ এটা কমিউনিটি হয়, ঠিক আছে, নাগালেণ্ডৰ এটা কমিউনিটি হয় জেলিয়াং কমিউনিটি। তো তেওঁলোকে কি ফেষ্টিভেল চেলিব্ৰেট কৰে? তেওঁলোকে চেলিব্ৰেট কৰা ফেষ্টিভেলটোৰ নাম হৈছে হেগা। হেগা নামৰ এটা ফেষ্টিভেল আপোনাৰ জেলিয়াং কমিউনিটিয়ে চেলিব্ৰেট কৰে। অ'কে, আৰু এই জেলিয়াং কমিউনিটি ইট বিলংছ টু উইচ ষ্টেট? নাগালেণ্ড। নাগালেণ্ডৰ নাগাসকলে এই ফেষ্টিভেলটো চেলিব্ৰেট কৰে। অ'কে, আৰু এইটো আপোনাৰ প্ৰত্যেক বছৰে চেলিব্ৰেট কৰা হয় এই হেগা ফেষ্টিভেলটো। আৰু এইটো ভগৱানক প্ৰে কৰে তেওঁলোকে আৰু থেংক কৰে ফৰ হিম, ফৰ হিজ ব্লেছিং ইজ এন ইম্পৰ্টেণ্ট ইজ পাৰ্ট অফ দিছ ফেষ্টিভেল। অ'কে, পিপলে মানে মানুহে কি কৰে, প্ৰেয়াৰ অফাৰ কৰে টু গড এণ্ড এপিল টু ব্লেছ দেম উইথ জয়, হাৰ্মনি, কৰেজ, প্ৰস্পেৰিটি, ফাৰ্টিলিটি, লাভ এণ্ড ৰিচেছ। আৰু যি ভগৱানে আমাৰ জীৱনৰ সুখ, শান্তি, সমৃদ্ধি, সৌভাগ্য এইবিলাক সকলোবিলাক যাতে তেওঁলোকৰ জীৱনত বৰ্তি থাকে তাৰ কাৰণে ভগৱানক কি কৰে, প্ৰে কৰে আৰু থেংকফুল হয় ভগৱানৰ প্ৰতি তেওঁ এই লাইফটো দিয়াৰ কাৰণে। চ' হেগা ফেষ্টিভেল সেইকাৰণে চেলিব্ৰেট কৰা হয়। নেক্সট কুৱেশ্যন, চেক্ৰেনি ফেষ্টিভেল ইজ মষ্টলি চেলিব্ৰেটেড বাই? তো চেক্ৰেনি ফেষ্টিভেল কোনে চেলিব্ৰেট কৰে? অপশ্যন চাই ল'ব, আংগামি, কনিয়াক, ৰেগমা আৰু কুকি, একেটা ট্ৰাইবৰ ভিতৰত কোনটো ট্ৰাইবে চেক্ৰেনি ফেষ্টিভেল চেলিব্ৰেট কৰে? আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব আপোনাৰ নাম্বাৰ এ, আংগামি। আংগামি ট্ৰাইবছে কি কৰে, চেক্ৰেনি ফেষ্টিভেল চেলিব্ৰেট কৰে। অ'কে, এণ্ড আংগামি সকলো নাগা কমিউনিটিৰে এটা ট্ৰাইব হয়। আৰু এই চেক্ৰেনি ফেষ্টিভেলটো বছৰত এবাৰ চেলিব্ৰেট কৰা হয় ডিউৰিং ফেব, মান্থ অফ ফেব। আৰু এইটো চেলিব্ৰেট কিয়ৰ কাৰণে কৰে, যদি কিবা ভুল মানে জীৱনত মানুহে কিবা পাপ কৰিছে তাৰ মানে শুদ্ধিকৰণৰ কাৰণে, পিউৰিফিকেশ্যন অফ চৌল, নিজৰ আত্মাৰ শুদ্ধিকৰণৰ কাৰণে আৰু নিজৰ পাপবিলাক খণ্ডন কৰিবৰ কাৰণে চেক্ৰেনি ফেষ্টিভেল চেলিব্ৰেট কৰা হয়। এণ্ড ইট ইজ চেলিব্ৰেটেড বাই আংগামি ট্ৰাইবছ অফ নাগা কমিউনিটি। নেক্সট কুৱেশ্যন, দ্য কুকি ট্ৰাইব চেলিব্ৰেটছ, কুকিসকলে কি চেলিব্ৰেট কৰে? অপশ্যন দি আছে ইয়াতে মনিউ, মষ্টু আৰু মিমুকুট, টুলুনি। ইয়াৰ ভিতৰত কোনটো ফেষ্টিভেল কুকি ট্ৰাইবে চেলিব্ৰেট কৰে? অ'কে, অপশ্যনছ কেইটা চাই ল'ব, আনচাৰ হ'ব ইয়াৰে নাম্বাৰ চি, মিমুকুট। অ'কে, কুকি ট্ৰাইব চেলিব্ৰেটছ মিমুকুট ফেষ্টিভেল। আৰু এইটো আপোনাৰ মিজো হিলছত, হিলছত থকা ট্ৰাইবছসকলে কি কৰে, কুকি ট্ৰাইবসকলে এই ফেষ্টিভেলটো চেলিব্ৰেট কৰে। অ'কে, মিমুকুট ফেষ্টিভেল। আৰু এইটো এটা হাৰ্ভেষ্ট ফেষ্টিভেল হয়। তো এইটো মানে মেজ, বিশেষকৈ মাকৈ খেতি কৰি উঠাৰ পিছত সেই ফেষ্টিভেলটো চেলিব্ৰেট কৰে। আৰু হাৰ্ভেষ্টিং যেতিয়া হাৰ্ভেষ্টিং হোৱাৰ কৰাৰ পিছত এই ফেষ্টিভেলটো মানে আনন্দতে মানুহে চেলিব্ৰেট কৰে।
নেক্সট কুৱেশ্যনটো হৈছে দ্য মেলো ফিটা ডান্স চেলিব্ৰেটেড বাই দ্য মেলো ফিটা ডান্স কোনে চেলিব্ৰেট কৰে কোনটো ট্ৰাইবে চেলিব্ৰেট কৰে অপশ্যনকেইটা চাই ল'ব ইয়াত কেইটা লোঠা অংগামি চুমি চাংটাম ট্ৰাইব চ' ইয়াৰে ভিতৰত কোনে চেলিব্ৰেট কৰে এই ডান্সটো এই মেলো ফিটা ডান্সটো চেলিব্ৰেট কৰে বাই দ্য অংগামি ট্ৰাইবছ নাগালেণ্ডৰ অংগামীসকলে মেলো ফিটা ডান্স পাৰফৰ্ম কৰে আৰু সেইটো কেতিয়া পাৰফৰ্ম কৰে যেতিয়া তেওঁলোকৰ চেক্ৰানী ফেষ্টিভেল হয় মই অলৰেডি কৈছোঁ চেক্ৰানী ফেষ্টিভেল ছেকেণ্ড নাম্বাৰ কুৱেশ্যনটোতে ত' চেক্ৰানী ফেষ্টিভেলৰ সময়তে মেলো ফিটা ডান্সটো কৰা হয় বাই দ্য অংগামী ট্ৰাইবছ আৰু পিপল অফ ডিফাৰেণ্ট এজেছ মানে কি কৰে এই ডান্সটোত পাৰ্টিচিপেট কৰে অ'কে এই ডান্সটোত বিভিন্ন ধৰণৰ মানুহে মেল ফিমেল ডিফাৰেণ্ট এজেছ অফ পিপল মানে বিভিন্ন ধুনীয়া ধুনীয়া কাপোৰ ড্ৰেছ ট্ৰেডিশ্যনেল এটায়াৰ পৰিধান কৰি তিনিদিনীয়া কাৰ্যসূচীৰে এই ডান্সটো তেওঁলোকে চেলিব্ৰেট কৰে হেড কোৱাৰ্টাৰ অফ কন্যা ত' কন্যাকসকলৰ হেড কোৱাৰ্টাৰ কি হয় So it's a kind of tribe. Konyak is a tribe. And mainly it is found in Tokunto district of mainly Puazai. And answer is a Mon district. Okay. So Nagaland or Mon district of Konyak tribe mainly Puazai. Next, Kohima is the headquarter of Kunto tribe or headquarter hai Kohima. So Nagaland or to আপোনাৰ কেপিটেল হয় কোহিমা ইয়াৰে ভিতৰত কোনটো ট্ৰাইবৰ হেড কোৱাৰ্টাৰ মানে সবচে বেছি ট্ৰাইব তাতে পোৱা যায় আনচাৰ হৈছে নম্বৰ চি অংগামী ট্ৰাইবছ অ'কে অংগামী ট্ৰাইবছৰ হেড কোৱাৰ্টাৰ কোহিমা ইন উইচ অফ দ্য ফলোয়িং প্লেচেছ ডিড আমেৰিকান বেপ্টিষ্ট মিছন ফাৰ্ষ্টলি ভিজিটেড ত' আমেৰিকান বেপ্টিষ্ট মিছনসকলে ইয়াৰে ভিতৰত কোনটো ঠাইত প্ৰথম প্ৰথম আহিছিলে এণ্ড আনচাৰ হৈছে নম্বৰ বি মলুং কিমং নামৰ এই ঠাইটো ভিজিট কৰিছিলে আৰু এইটো নাগালেণ্ডৰ এটা ঠাই হয় আমেৰিকান বেপ্টিষ্ট মিছনে ফাৰ্ষ্ট এইটো ঠাই নাগালেণ্ডত ভিজিট কৰিছিলে মলুং কিমং ৱেন ডিড ছিকিম এটেইন ষ্টেটহুড এজ এ ছেকেণ্ড 22nd ষ্টেট অফ ইণ্ডিয়ান ইউনিয়ন তো ভাৰতবৰ্ষৰ 22 নম্বৰ ৰাজ্য হিচাপে কিমান চনৰ কিমান তাৰিখে ছিকিমে মানে এখন ইণ্ডিপেণ্ডেণ্ট ষ্টেট হৈছিলে And answer is number C, 1975, 1975, Sikkim statehood day buli kua hai. First ruler of Sikkim, Sikkim hokolor pratham ruler kun hai. Eketa option diya se, aru yare bitra huddha uttar ki hobo number B, Chogyal dynasty, Chogyal bongkhatu, Sikkim mane first ruler hai, aru pratham ruler gara ki nama se Chogyal dynasty, ফুনচোগ নামগ্যাল বুলি নামগ্যাল বংশৰ আৰু 1642ৰ পৰা আৰম্ভ কৰিছিল আৰু তেওঁলোক ভুটীয়া মানে কমিউনিটিৰ হয় আৰু 1975লৈকে যেতিয়ালৈকে ছিকিম এখন ইণ্ডিপেণ্ডেণ্ট ষ্টেট হোৱা নাছিলে তেতিয়ালৈকে ৰুল কৰিছিলে অ'কে ছিকিম ষ্টেট ইজ কনষ্টিটিউট বাই ছিকিমত কিমানখন ডিষ্ট্ৰিক্ট আছে অপশ্যনকেইটা দিয়া আছে আৰু ইয়াৰে উত্তৰ হ'ব নম্বৰ বি ফ'ৰ চাৰিখন ডিষ্ট্ৰিক্ট আছে ইষ্ট ছিকিম নৰ্থ ছিকিম চাউথ ছিকিম আৰু ৱেষ্ট ছিকিম আৰু ইয়াৰে কেপিটেলছকেইটাও আছে ইষ্ট ছিকিমৰ কেপিটেল গেংটক নৰ্থ ছিকিমৰ মানগান চাউথ ছিকিমৰ নামচি আৰু ৱেষ্ট ছিকিমৰ গ্যালছিং এইকেইটা হৈছে কেপিটেলছ উইথ ষ্টেট ডাজ অৰ্গেনাইজ দ্য হোলী ফেয়াৰ মাঘে সংক্রান্তি মেলা মাঘে সংক্রান্তি মেলা কোনটো স্টেটে সেলিব্রেট করে অপশন কেটা দিয়া আছে উত্তর হব নম্বর সি সিকিম সো মেইনলি যিবিলাক নেপালী কমিউনিটি আছে নেপালৰ এটো ফেস্টিভেল হয় মেইনলি আৰু ইয়াতে ছিকিমত থকা নেপালীসকলেও এই ফেস্টিভেলটো সেলিব্রেট করে উইচ এইটো এটা মানে হার্ভেস্ট ফেস্টিভেল হয় উইচ স্টেট হ্যাজ জয়েন দ্য নর্থ ইষ্টার্ন কাউন্সিল এজ ইটস ইয়াংগেস্ট মেম্বার তো ইয়াংগেস্ট মেম্বার হিসাবে জয়েন করেছে নম্বর ডি ছিকিমে নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিলৰ ইয়াংগেষ্ট মেম্বাৰ হিচাপে জইন কৰিছে দ্য ষ্ট্ৰেংথ অফ ছিকিম ইন ফ্লৰা এণ্ড ফনা গতিকে ফ্লৰা ফনা কিমান আছে উদ্ভিদ আৰু জীৱ কিমান প্ৰজাতিৰ পোৱা যায় এনচাৰ হৈছে নম্বৰ এ 600 স্পিচিছ
তো প্রায় 600টা প্রজাতির ফ্লোরা এন্ড ফনা দেখিবলৈ পোৱা যায়। দ্য মোস্ট পপুলাৰ স্পৰ্ট অফ দ্য পিপল অফ ছিকিম, তো ছিকিমৰ মানুহসকলৰ পপুলাৰ স্পৰ্ট কি হয়? আনসাৰ হ'ব ইয়াৰে নাম্বাৰ বি, আৰ্চেৰী। তো এইটো এটা বহুত ফেমাছ স্পৰ্ট হয় ছিকিমত। আৰু তেওঁলোকৰ ষ্টেট ফ্লাৱাৰ কি হয়? ষ্টেট ফ্লাৱাৰ ইজ নাম্বাৰ ডি, নবেল অৰ্কিড ইজ দ্য ষ্টেট ফ্লাৱাৰ অফ ছিকিম। এণ্ড ষ্টেট এনিমেল অফ ছিকিম কি হ'ব? ইট ইজ, য়েছ, ইট ইজ নাম্বাৰ এ, ৰেড পাণ্ডা। তো ষ্টেট এনিমেল অফ ছিকিম ইজ ৰেড পাণ্ডা। দ্য বিগেষ্ট ৱাইল্ড লাইফ চেংচুৰী অফ ছিকিম, তো ছিকিমৰ সবচে ডাঙৰ যিখন বন্যপ্ৰাণী অভয়াৰণ্য, ইয়াতে ৰাষ্ট্ৰীয় উদ্যানৰ কথা কোৱা নাই, অভয়াৰণ্যৰ কথা কৈছে। তো সবচে ডাঙৰ অভয়াৰণ্য হৈছে নাম্বাৰ ডি, বাৰ্চি ৰড'ডেনড্ৰম চেংচুৰী। ওকে, কাঞ্চন জংগা নেশ্যনেল পাৰ্ক গট ইটছ ৰিকগনেশ্যন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইয়াৰ। চ' এইখন হৈছে সবচে ডাঙৰ ছিকিমৰ নেশ্যনেল পাৰ্ক, কাঞ্চন জংগা নেশ্যনেল পাৰ্ক। চ' এইখন কেতিয়া হৈছিলে এজ এ নেশ্যনেল পাৰ্ক, কেতিয়া বনোৱাইছিলে? 1977 এজ এ নেশ্যনেল পাৰ্ক ৰিকগনাইজ কৰা হৈছিল। দ্য মাইনাম ৱাইল্ড লাইফ চেংচুৰী ইজ চিটুৱেটেড, তো মাইনাম ৱাইল্ড লাইফ চেংচুৰী কোনটো ছিকিমৰ কোনটো পাৰ্টত আছে, কোনটো ডিষ্ট্ৰিক্টত আছে? নাম্বাৰ এ, চাউথ ছিকিমত পোৱা যায়। নাথুলা পাছ উইচ কানেক্ট ছিকিম উইথ টিবেট ইজ লোকেটেড এট, তো নাথুলা পাছৰ উচ্চতা কিমান হয়? এনচাৰ নাম্বাৰ চি, 14,140 ফুট, যিটো মিটাৰত 4,310 মিটাৰ হ'ব। ইটছ ইজ লোকেটেড ইন দিছ। উইচ পইণ্ট ইজ ভেৰি ক্লিয়াৰ নিয়াৰ টু চাইনিজ বৰ্ডাৰ, তো চাইনিজ বৰ্ডাৰৰ নিয়াৰ মানে সবচে ওচৰৰ পইণ্টটো কি হয়? এনচাৰ জেলেপ্লা পাছ, তো জেলেপ্লা প্লাছ পাছটো সবচে ওচৰত হয়। নেম দ্য ফাৰ্ষ্ট খাচী ফিমেল টু বিকাম দ্য চেয়াৰমেন অফ ইউ পি এছ চি, চ' প্ৰথম খাচী ফিমেল যি ইউ পি এছ চি চেয়াৰমেন হৈছে, নাম্বাৰ চি, ৰোজমিলান বেটৰিও খাৰবুলি। ফাৰ্ষ্ট গাৰো টু বিকাম দ্য চিফ মিনিষ্টাৰ অফ মেঘালয় এণ্ড গভৰ্ণৰ অফ মিজোৰাম, আৰু প্ৰথমগৰাকী গাৰো কোন হয়? যিয়ে মেঘালয় আৰু মেঘালয়ৰ চিফ মিনিষ্টাৰ আৰু মিজোৰামৰ গভৰ্ণৰ হৈছিলে, কেপ্টেইন উইলিয়াম চাংমা। ফাৰ্ষ্ট গভৰ্ণৰ অফ মেঘালয়, মেঘালয়ৰ প্ৰথমগৰাকী গভৰ্ণৰ কোন আছিল? এনচাৰ নম্বৰ ডি ইজ কাৰেক্ট, বি কে নেহেৰু, ব্ৰজকুমাৰ নেহেৰু। ঠিক আছে, ব্ৰজকুমাৰ নেহেৰু। আৰ্লিয়েষ্ট মেনশ্যনছ অফ দ্য ৱৰ্ড খাচী ইজ ফাউণ্ড ইন এ হলি বুক ৰিটেন বাই শ্ৰীমন্ত শংকৰদেৱ, তো শংকৰদেৱে লিখা কোনখন কিতাপত খাচী শব্দটোৰ উল্লেখ পোৱা যায়? আনচাৰ হ'ব ইয়াৰে নম্বৰ বি, ভাগৱত পুৰাণত পোৱা যায়। অন উইচ ইয়াৰ প্ৰেচিডেণ্টছ ৰুল ইম্প'জ ইন মেঘালয়, মেঘালয়ৰ প্ৰেচিডেণ্টৰ ৰুল কিমান চনত ইম্প'জ কৰা হৈছিল? এনচাৰ নম্বৰ চি ইজ কাৰেক্ট, 1991 চনত। লাষ্ট কিং অফ জয়ন্তীয়া কিংডম, জয়ন্তীয়াসকলৰ লাষ্ট গৰাকী ৰজাৰ নাম কি আছিল? ৰাজেন্দ্ৰ সিং আছিলে। উইচ ইয়াৰ ডিড খ্ৰীষ্টিয়ান মিছনেৰী কেম টু খাচী হিলছ ফৰ দ্য ফাৰ্ষ্ট টাইম, তো খ্ৰীষ্টিয়ান মিছনেৰী খাচী হিলছত প্ৰথমবাৰৰ বাবে কেতিয়া আহিছিলে? আনচাৰ নম্বৰ এ ইজ কাৰেক্ট, 1813, 1813 চনত। ট্ৰেডিশ্যনেল ড্ৰেছ ৱৰ্ণ বাই খাচী লেডি উইচ ফ্ল'জ লুজ টু দ্য এংকলছ, তো খাচী লেডীসকলে যিটো ট্ৰেডিশ্যনেল ড্ৰেছ মানে পৰিধান কৰে, তো নিশ্চয় জানে আপোনালোকে, তো এনেকুৱা ধৰণৰ এটা ৰেপাৰ টাইপৰ ড্ৰেছ এটা পৰিধান কৰে যিটো এংকেললৈকে থাকে, আৰু সেইটো কি বুলি কোৱা হয়? জেইনছেম বুলি কোৱা হয়। ঠিক আছে, জেইনছেম খাচীসকলৰ লেডীসকলে পৰিধান কৰে। দ্য স্মল ব্ৰাছ ৰিং ৱৰ্ণ বাই বোথ গাৰো মেল এণ্ড ফিমেল, তো গাৰো মেল আৰু ফিমেল এটা ৰিং মানে পিন্ধে, সেইটো ৰিংটোৰ নাম কি? আনচাৰ হৈছে নম্বৰ বি, নাদী ৰং বুলি কোৱা হয়, ৰিংটোৰ নাম হৈছে নাদী ৰং। লাষ্ট কুৱেশ্যন ইজ পাল্লা, a string of thick coral red beads is worn round the neck of festive occasions, to eta mane dingit mane eta eno coral beads thoka eta enko dhoronor jewelry poridhan kore, to palla boli koa hoy, aro etu kuntu tribe e pindhe festive occasionat joyantia aro khasi hokale poridhan kore. Okay, so eketa question dilu part 1 ot, agoloi part bilak pai thakibo ei northeast জি কে চিৰিজৰ, বহুত বেছি ইম্পৰ্টেণ্ট হয় যিকোনো পৰীক্ষাৰ কাৰণে। যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু পিডিএফৰ কাৰণে আমাৰ টেলিগ্ৰাম চেনেল জইন কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ', হেভ এ নাইচ ডে'।